কথা হৈছে যে ধুনীয়া তে হেড কমেন্ট নকৰে ক্ৰিটো এলে উলাউতে মোৰ ফার্স্ট ব্লগ হেল্লো এভৰিওৱান কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলো ভালে আছে মোৰো ভালে আপোনালোক সকলোকে মোৰ পূজা শিৱম নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো ফার্স্ট ব্লগটো চাই আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেন্ট কৰিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আশা কৰিছোঁ আগলৈও মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে তেনেকৈ ধুনীয়াকৈ কমেণ্ট কৰি জনাব থাম্বনেইল দেখিতো গম পাইছে আজি মই কিহৰ ওপৰত ভিডিঅ'টো বনাবলৈ লৈছোঁ গতিকে যাতে হেড কমেণ্ট নকৰে কাৰণ মই ঘৰটো একদম একেবাৰে একো সজোৱা নাই কাৰণ আমি ইয়াতে বহুত বেছি নতুন হয় আগলৈ যদি মই কিবাকিবি নতুন বস্তু আনো সজাওঁ তেতিয়াহ'লে আপোনালোকক মই নিশ্চয় আগলৈ দেখুৱাই দিম গতিকে প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাব আগলে সোমাই আহি থাকিলে দেখিব কাপোৰ মেলি থোৱা আছে কাৰণ আজি ছানডে হয় সেইকাৰণে কাপোৰ ধুই মেলি থৈছো পুৰা ইয়া এইটো হৈছে ৰাস্তাটো এইফালেদি উঠি আহি থাকিব লাগে আহিলেই প্ৰথমতে এফালে দেখিব এটা চিৰি ওপৰলৈ গৈছে এফালেদি পাৰ্টটো আৰু এইটো পাৰ্টত বেলেগ থাকে আৰু আহক এতিয়া আমাৰ পাৰ্টটোলৈ যাওঁ আমাৰ ঘৰটোলৈ যাওঁ এইটো হৈছে আমাৰ প্ৰথম ৰুমটো বিশেষ একোৱেই নাই এই ৰুমটোত মাত্ৰ আমাৰ ইয়াত কাপোৰবোৰ জাপি ইউজ কৰি থকা চেণ্ডেলবোৰ এইফালৰ পৰা পিন্ধা এতিয়া আমি সোমাই যাম আমাৰ ৰুমটোলৈ দেখিব মোৰ বিছনাখন দেখিব এইখন মা আৰু মই থাকোঁ এই একাঞ্চলখন পৰিয়া হৈছে কাৰণ মানে কি ভাল বৰষুণ দি আছে আৰু ইয়াতে এখন চলাই থকা হয় সেইকাৰণে তাতে একাঞ্চলখন দি থৈছোঁ কাৰণ শুকাই থাকে তাৰপাছত এইফালে চালে এইফালে আছে চুইচ বৰ্ডখন আছে তাতে মোৰ আগত পুৰণা মোবাইলটো থৈ থৈ দিছোঁ এইফালে আছে আছে মোৰ ট্ৰলি বেগটো কাৰণ আমি তেনেকুৱা আপুনি একো খিৰিকীবোৰ মেলি দিলে ধুনীয়াকৈ বাঁহ গছখিনি আছে যে ধুনীয়া বতাহ আহি থাকে এইটোৱেই হৈছে আমাৰ থকা ৰুমটো কেনেকুৱা লাগিলে চাই পেলাই কমেণ্টত ক'ব আৰু আৰু মই দেখুৱাই আছোঁ আগলৈ বাকীকেইটা ৰুম গতিকে এইফালে যাম এতিয়া আমি আমাৰ কিটচেনটোলৈ কিটচেনটোলৈ যাওঁতে এইখিনিতে অকণমানকৈ এটা এৰিয়া আছে আৰু এইটো হৈছে আমাৰ ধুনীয়া কিটচেন সেইখিনিত হৈছে আৰু ইয়াৰ পৰা ধুনীয়াকৈ চাই থাকিব পাৰি ধুনীয়া হয় পথাৰ এখন আমাৰ ৱাশ্ৰুমটো এইফালে অকণমান এনেই দেখুৱাই দিছোঁ আৰু আপোনালোকক হৈছে আমাৰ ঘৰটো কমেণ্টত ক'বলৈ নাপাহৰিব ঘৰটো চাই কেনেকুৱা লাগিল আৰু এনেকুৱা হৈছে ফিডবেকটো দিবলৈ নাপাহৰিব যাতে মই আগলৈ আৰু ভাল কৰিব পাৰোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিব আৰু প্লিজ সকলোৰে লগত শ্বেয়াৰ কৰি দিব